পৰা আপোনালোকক স্বাগতম জনাইছো। যোৱা ভিডিঅ'ত আমি বুধৰ শয়ন অৱস্থাৰ পৰা নিদ্ৰা অৱস্থালৈকে আলোচনা কৰিছিলো, আজিও আমি গুৰু বৃহস্পতিৰ শয়ন অৱস্থাৰ পৰা নিদ্ৰা অৱস্থালৈকে কেনেকুৱা পৰিণাম হ'ব পাৰে সেইটোৰ ওপৰত আলোচনা কৰিম। চাওক, আমি ইতিমধ্যে নৱম অৱস্থা, ষষ্ঠ অৱস্থা, পঞ্চম অৱস্থা এইবিলাকৰ বিষয়ে আলোচনা কৰিছো। কেতিয়াবা কুস্তি এখন চাওঁতে খুব ইজি যেন লাগে, ৰাতকৰ জীৱনত একো প্ৰব্লেমেই নাই, কিন্তু যেতিয়া আমি সৰু সৰু ফৰ্মুলাবোৰ লগাওঁ তেনেহ'লে আমি গম পাওঁ যে যাতকে কি সমস্যা ঘটি আছে। বা কেতিয়াবা এনেকুৱা লাগে যে কুস্তি এখন চাই যে খুব বেয়া কুস্তি, দেখিলে গম পায় যে যাতকৰ ইয়াৰ পৰা পৰিত্ৰাণ নাই। কিন্তু এই সৰু সৰু বস্তুবিলাক যেতিয়া আমি তাত লগাওঁ তেনেহ'লে গম পাওঁ যে যাতকৰ যিমানখিনি প্ৰব্লেম হৈ আছে কুস্তিখনত আধা তাতে শেষ হৈ গৈছে। সেইকাৰণে এই সৰু সৰু বস্তুবিলাক আমি জনা দৰকাৰ। আহক তেনেহ'লে আজি বৃহস্পতিৰ বিষয়ে আলোচনা কৰোঁ। বৃহস্পতিৰ শয়ন অৱস্থাৰ পৰা নিদ্ৰা অৱস্থালৈকে কোনো জাতকৰ কোনখিনি সময়ত জন্ম পাইছে আৰু তাৰ পৰিণাম কি হ'ব পাৰে। শয়ন অৱস্থাত যদি কোনো জাতক বা জাতিকাৰ জন্ম হয় তেনে জাতক সাধাৰণতে শূল ৰোগী হয়। কথা এটা চাব যে কুস্তিখনত বৃহস্পতি যদি লগ্নত, লগ্নৰ পৰা পঞ্চম, সপ্তম, নৱম বা দশম স্থানত যদি থাকে তেনেহ'লে তেনে জাতক সদায় শুদ্ধ পথত চলে আৰু ধনী হয় জাতক। আৰু লগতে জাতকৰ বহু প্ৰকাৰৰ গুণ থাকে, জাতক পণ্ডিত হয়। উপবেশন অৱস্থাত যদি কোনো জাতক বা জাতিকাৰ জন্ম হয় তেনেহ'লে তেনে জাতক কথকী হয়, খুব বেছি পেলপেলাই থাকি ভাল পায়, ইয়াৰ কথা তাক কয়, তাৰ কথা ইয়াক কয়, সেইকাৰণে তেওঁলোকে কেতিয়াবা দুখ ভোগ কৰিবলগীয়া হয়। কথা নক'লেও হয়, কিন্তু ইয়াৰ কথা তাক, তাৰ কথা ইয়াক, কেতিয়াবা ঘৰৰ মাজতো তেনেকুৱা হয়, কেতিয়াবা দেউতাকো তেনেকুৱা হয়, ইয়াৰ এই পুতেকৰ কথা তাক কৈ তাৰ পুতেকৰ কথা ইয়াক কৈ তেনেকুৱা ধৰণৰ হয়। সেইকাৰণে তেওঁলোকে কেতিয়াবা দুখ ভোগ কৰিবলগীয়া হয়। মনত ৰাখিব, তেওঁলোক কিন্তু গুণী হয়, সকলো প্ৰকাৰৰ গুণ তেওঁলোকৰ তাত থাকে, তথাপিও এই কথা কোৱাৰ যে কথকী কাৰণে তেওঁলোকে কেতিয়াবা বিপদত পৰে। তেওঁলোক পদৰোগগ্ৰস্ত বৃহস্পতি যদি দ্বিতীয় কুস্তিখনত দ্বিতীয়, তৃতীয়, দশম আৰু দ্বাদশ স্থানত যদি থাকে তেনেহ'লে তেনে জাতক নিৰোগী হয় আৰু বংশশ্ৰেষ্ঠ হয়। নেত্ৰপানী অৱস্থাত যদি কোনো জাতক বা জাতিকাৰ জন্ম হয় তেনে জাতক সাধাৰণতে ধনবান হোৱা দেখা পোৱা যায়। কিন্তু হিংস্ৰ জন্তুৰ পৰা তেওঁলোকে সাৱধান থকা দৰকাৰ, হিংস্ৰ জন্তুৰ কাৰণে তেওঁলোকে কেতিয়াবা বিপদযুক্ত হ'ব পাৰে, বিপদত পৰিব পাৰে। প্ৰকাশন অৱস্থাত যদি কোনো জাতক বা জাতিকাৰ জন্ম হয় তেনেহ'লে তেনে জাতক সাধাৰণতে ধনী হয়, নানাবিধ ধন সম্পদেৰে ভৰপূৰ থাকে, তেওঁলোক বহুত ৰত্নযুক্ত হয়। বৃহস্পতি যদি প্ৰকাশন অৱস্থাত যদি লগ্নত বা দশম স্থানত যদি থাকে তেনেহ'লে জাতক ৰাজপুত্ৰৰ নিচিনা সন্মান পায়, ৰাজপুত্ৰ তুল্য হয়। আজিকালি এইবোৰো ৰজাৰ দিন নাই, কিন্তু তথাপিও চৰকাৰীভাৱে যেনেকে ৰাজতুল্য সন্মান পায়, যেনে ৰাহুল গান্ধী, আৰু বহুত সৌভাগ্যশীল হয়, সৌভাগ্যযুক্ত হয় তেনে জাতক। গমন অৱস্থাত যদি কোনো জাতক বা জাতিকাৰ জন্ম হয় তেওঁলোক যিকোনো কাম কৰিবলৈ কুণ্ঠাবোধ নকৰে, দৃঢ়কৰ্মী হয় তেওঁলোক, যথেষ্টখিনি সাহসী হয়, ধনী হয় আৰু বহুত বেছি তেওঁলোক আনৰ বিত্তৰ পৰা, আনৰ টকাৰ পৰা ধনী হয়। সেইকাৰণে তেওঁলোক নিজৰ ঘৰ ত্যাগ কৰি অন্য জেগাত ঘৰ বান্ধি প্ৰৱাসী হয়। আৰু তেওঁলোক মনত ৰাখিব যে হিংস মানে বিষাক্ত জীৱ জন্তুৰ পৰা সাৱধানে থকা দৰকাৰ হয়। গমনেশ্বৰ অৱস্থাত যদি কোনো জাতক বা জাতিকাৰ জন্ম হয় তেনেহ'লে তেনে জাতক সুবক্তা হয়, খুব ধুনীয়াকে বক্তব্য ৰাখিব জানে, দাতা হয়, দামী হয়, লোকপূজ্য হয়, সকলো লোকৰ পূজ্য ব্যক্তি হয়, যথেষ্টখিনি বলশালী হয় আৰু চৰকাৰী কামত অতি দক্ষ হয়, অতি নিপুণতাৰে চৰকাৰী কামবোৰ কৰিব পাৰে। সভাপতি অৱস্থাত যদি কোনো জাতক বা জাতিকা জন্ম পায় তেনেহ'লে তেনে জাতক ধনী হয়, বাগ্মী হয়, দেখাত ধুনীয়া হয় আৰু তেওঁলোক দাতা হয়,
টানি হয়। চৰকাৰী কাম কাজত সদায় তৎপৰ হৈ থাকে। মনত ৰাখিব যে বৃহস্পতি যদি লগ্ন চতুৰ্থত বা সপ্তমত যদি থাকে তেনেহলে স্ত্ৰী পুত্ৰ কন্যা উভয়ে তেওঁলোকে সুখ ভোগ কৰে। অন্য গুৰুৰ পৰা আমি কিছু কথাও গম পাইছো যে যদি সভাপতি অৱস্থাত বৃহস্পতি যদি লগ্নৰ পৰা অষ্টম বা দশম স্থানত যদি থাকে তেনেহলে তেনে জাতক সৰ্বস্ব তেনে জাতকৰ সৰ্বস্ব বিনষ্ট হয় আৰু যুদ্ধৰ কাৰণে কাজিয়া পেচালৰ কাৰণে ক্ষতিগ্ৰস্ত হোৱা দেখা পোৱা যায়। আগমন অৱস্থাত যদি কোনো জাতক বা জাতিকাৰ জন্ম হয় তেনেহলে তেনে জাতক তীৰ্থ পৰ্যটনকাৰী হয়, তীৰ্থস্থানবোৰ ঘূৰি ফুৰে আৰু তেওঁলোক সকলো প্ৰকাৰৰ সুখ ভোগ কৰিবলৈ সক্ষম হয়। ভোজন অৱস্থাত যদি কোনো জাতক বা জাতিকাৰ জন্ম হয় তেনেহলে তেনে জাতক সুখী হয়, তেওঁলোক মাংসলোভী হয়, যুদ্ধ কাজিয়া আদিত বেছিকে লিপ্ত হৈ থাকে, প্ৰিয়ভাষী হয়, খুব ধুনীয়া ভাষা বৈকত্যব তেওঁলোকে দিব পাৰে আৰু তেওঁলোক কামাতুৰ হয়। নিত্যলিস্পা অৱস্থাত যদি কোনো জাতক বা জাতিকাৰ জন্ম হয় তেনেহলে তেনে জাতকৰ যথেষ্টখিনি বহুত ধন সম্পদৰ গৰাকী হয়। টকা পইচাৰ কাৰণে তেওঁলোকে কোনোদিনাখন কাৰো ওচৰত হাত পেলাবলগীয়া নহয়, তেওঁলোক বহুত ধন সম্পত্তিৰ অধিকাৰী হয়। কৌতুক অৱস্থাত যদি কোনো জাতক বা জাতিকাৰ জন্ম হয় তেনে জাতক ধনী হয়, ধৰ্মপৰায়ণ হয়, নিত্য অনুৰাগী হয় আৰু সদায় আনন্দত থাকে, সদায় প্ৰফুল্ল হৈ থাকে আৰু সকলো প্ৰকাৰৰ সুখ ভোগকাৰী হয়। নিদ্ৰা অৱস্থাত যদি কোনো জাতকৰ জন্ম হয় তেনেহলে তেনে জাতক সাধাৰণতে ৰোগী হয়, কৃপণ হয়, তেওঁলোকৰ মনটো দুখত থাকে, দুখিত হয় আৰু সেইকাৰণে তেওঁলোকে অন্য জেগাবোৰ পৰিভ্ৰমণ কৰি ফুৰে, তেওঁলোকৰ মনটো নবনে, সেইকাৰণে এটাৰ পৰা এটা জেগাত তেওঁলোকে পৰিভ্ৰমণ কৰি ফুৰে। আজি আমি আলোচনা কৰিলোঁ যে গুৰু দেৱতাৰ শয়ন অৱস্থাৰ পৰা নিদ্ৰা অৱস্থালৈকে ক'ত কেনে ৰিজাল্ট দিব আৰু ক'ত কেনেকুৱা ৰিজাল্ট হয় এইবিলাক আপোনালোকে কুস্তিত লগাওক, লগাই ফেলে চাব যে এটা খুব ধুনীয়া পৰিণাম পোৱা যায়। মোৰ ভিডিঅ' যদি চাই ভাল লাগে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু মোৰ লগত যদি এষ্ট্ৰলজি ৰিগাৰ্ডিং পৰামৰ্শ ল'ব বিচাৰে তেনেহ'লে মোৰ এড্ৰেছটো হ'ল শুভজেমছ, অপজিট গুৱাহাটী কমাৰ্চ কলেজ আৰু মোৰ ফোন নম্বৰটো ডেছক্ৰিপশ্যনত দিয়া আছে। ধন্যবাদ।